তই দেখোন আজিকালি অনবৰতে মুখখন ফুলাই থাক, মুখ ভালকৈ নামাত। বাপেৰে তোক এনেয়ে নকয় ৰাইজৰ মুখ্যমন্ত্ৰী বুলি, এনে কি কচু পাতটো ফালিবিগৈ? আপোনাক আজি লাখুটি বাবা যেন লগা নাই। তোৰ গাতটোতো আজি ভূত লাগি থকা দেখা নাই? মোৰ গাত লাগি থকা ভূত খেদিবলৈতো লাখুটি বাবাৰ জন্ম হোৱা নাছিল। বাহ অমৰাৱতী বাহ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।